হেল গাইজ, আজি পুনৰ এটা নতুন ভিডিঅ'লৈ তোমালোক সকলোকে মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। আৰু আজিতো তোমালোকে জানাই যে আজি হৈছে ফাকুৱা, আৰু ফাকুৱাৰ কাৰণে তোমালোক সকলোকে মোৰ ফালৰ পৰা ফাকুৱাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু তাৰ লগতে তোমালোক সকলোকে মোৰ ফালৰ পৰা 90K ছাবস্ক্রাইবার্স কমপ্লিট কৰি দিয়াৰ কাৰণে তোমালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু এইফালে এহে দুটাই পুৰা ফাকুৱা খেলি আছে। ঐ, মোক ৰং লগাই নিদিয়, লগাই দে। লাগিলে নাই ভালকে? কি কি কালার লগালা? সেউজীয়া, হালধীয়া, অরেঞ্জ, ব্লু। তিনটা কালার লগাইলি। আৰু তোমালোককতো সকলোকে কৈছিলোঁ যে মই 90K ছাবস্ক্রাইবার্স কমপ্লিট হ'লে মই অল আসাম ডিষ্ট্ৰিক্ট ভাৰ্চেছ ডিষ্ট্ৰিক্টৰ এখন ফুল মেপ টুৰ্ণামেণ্ট পাতিম বুলি কৈছিলোঁ। আৰু সেইখন যোনখন টুৰ্ণামেণ্ট হয়, সেই টুৰ্ণামেণ্টখন তোমালোকে আজিৰ পৰা ৰেজিষ্টাৰ কৰিব পাৰিবা। আৰু তোমালোকে কিদৰে ৰেজিষ্টাৰ কৰিব পাৰিবা আজি এই ভিডিঅ'টোতে ক'ম। আৰু তোমালোকে আজি ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাবা। আৰু 90K ছাবস্ক্রাইবার কমপ্লিট হোৱাৰ কাৰণে বহুতে কিভাৱে কৰিব কাৰণে কৈছে। আৰু মই 90K ছাবস্ক্রাইবার্সটো কালি মই লাইভ ষ্ট্ৰিমতে কমপ্লিট কৰিলোঁ। আৰু লাইভ ষ্ট্ৰিমত কমপ্লিট হোৱাৰ কাৰণে মই 90K ছাবস্ক্রাইবার্সৰ কাৰণে অলৰেডি মই কিভাৱে কৰিলোঁ একালি লাইভ ষ্ট্ৰিমত। তো তোমালোকে যদি বিচৰা মই পুনৰ কিভাৱে কৰি দিম, একো ডাঙৰ কথা নহয়। আৰু তোমালোকক আজি মই হোলি দিনা আৰু 90K ছাবস্ক্রাইবার্স কমপ্লিট হোৱাৰ কাৰণে এই ভিডিঅ'টোৰ এটা কথাই ক'ম। তোমালোকে যেনেকৈ এটা ছাবস্ক্রাইবার্সৰ পৰা 90K ছাবস্ক্রাইবার্সলৈকে যিদৰে সহায় কৰিলা, যিমান ছাপোৰ্ট কৰিলা, সকলোকে বহুত বহুত ধন্যবাদ পুনৰবাৰ জনাইছোঁ। আশা কৰিছোঁ তোমালোকে 100K 1,00,000 ছাবস্ক্রাইবার্স কমপ্লিট হোৱালৈকে এনেদৰে যাতে ছাপোৰ্ট কৰি যোৱা, আৰু অতি কম সময়ৰ ভিতৰতে যাতে 1,00,000 ছাবস্ক্রাইবার্সটো কমপ্লিট কৰি দিয়া। কাৰণ 1,00,000 ছাবস্ক্রাইবার্স কমপ্লিট কৰাটো মোৰ এটা বহুত ডাঙৰ সপোন হয়, মোৰ বুলিয়ে নহয় প্ৰত্যেকজন ইউটিউবাৰ 1,00,000 ছাবস্ক্রাইবার্স কৰাটো বহুত ডাঙৰ এটা সপোন। তো আজি ফাকুৱাত কি কি কৰোঁ, কিবা যদি ফাকুৱা খেলোগৈ সেইখিনিও দেখাম, লগতে 90K ছাবস্ক্রাইবার্সৰ কাৰণে তোমালোকে কিদৰে মানে 90K ছাবস্ক্রাইবার্সৰ টুৰ্ণামেণ্টখন ৰেজিষ্টাৰ কৰিব পাৰিবা সকলোখিনি ক'ম। তো তোমালোকে ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই থাকা। এতিয়া কেম্পত গৈ আছো আমি, কেম্পত এফালে আছে আমাৰ এজনী ভুতুনি, সস্তা পিন্ধা ভুতুনি, পুৰা বাচ্চা পাৰ্টি এইকেইটা। একো নকৰে, একো নামাৰে, নামাৰে, নামাৰে। হৈ যাব, হৈ যাব, হৈ যাব। ক'ত যাবি, ক'ত যাবি? গুৱাহাটী যাবি এতিয়া? লখিমপুৰতে আছ? লাহে লাহে পৰিব এইকেইটা। এজনী ৰদালি নি। আৰু তোমালোকেতো আজি দেখিলে আজি কিদৰে হোলী খেলিলোঁ। মানে আজি যোনটো ভিডিঅ' হয়, ভিডিঅ'টো অলপ ৰক টাইপতো দিবলৈ চেষ্টা কৰিছোঁ, আৰু লগতে অলপ গেমিঙৰ লগত জড়িত থকাকৈ আজি ভিডিঅ'টো দিবলৈ চেষ্টা কৰিছোঁ। আৰু তোমালোকে চাগে বহুতে ৱেইট কৰি আছা মই যোনখন 90K ছাবস্ক্রাইবার্স কমপ্লিট হ'লে যোনখন টুৰ্ণামেণ্ট পাতিম বুলি কৈছিলোঁ, সেইখন টুৰ্ণামেণ্ট কিদৰে হ'ব আৰু টুৰ্ণামেণ্টখন কিদৰে ৰেজিষ্টাৰ কৰিব পাৰিবা তোমালোকে চাগে জানিবৰ কাৰণে সকলোৱে ৱেইট কৰি আছা। তো তোমালোকক এতিয়া মই ক'ম এইখন যোনখন টুৰ্ণামেণ্ট হয়, টুৰ্ণামেণ্টখন তোমালোকে কিদৰে ৰেজিষ্টাৰ কৰিব পাৰিবা। তো এইখন টুৰ্ণামেণ্টত তোমালোকে ৰেজিষ্টাৰ কৰিবৰ কাৰণে যোনটো নম্বৰ এতিয়া মই স্ক্ৰীণত দেখাই দিছোঁ, এই নম্বৰত তোমালোকে নোট কৰি লোৱা বা নম্বৰটো কপি কৰি লোৱা। তোমালোকে এই নম্বৰটোত কণ্টেক্ট কৰিয়ে হোৱাটছআপত কণ্টেক্ট কৰিবা, ঠিক আছে? মই এটা কথা তোমালোকক পুনৰ কৈছোঁ, তোমালোকে কোনোৱে এই নম্বৰটোত কল নকৰিবা, অকল তোমালোকে হোৱাটছআপত কণ্টেক্ট কৰিবৰ কাৰণে এই নম্বৰটো দিছোঁ। তো তোমালোকে হোৱাটছআপত এইটো নম্বৰতে কণ্টেক্ট কৰি তোমালোকে এইখন টুৰ্ণামেণ্টত ৰেজিষ্টাৰ কৰিব পাৰিবা। আৰু এতিয়া তোমালোকক কৈ দিছোঁ এইখন যোনখন টুৰ্ণামেণ্ট হ'ব, টুৰ্ণামেণ্টৰ নিয়মবোৰ কেনেকুৱা হ'ব, আৰু তোমালোকে টুৰ্ণামেণ্টখন কিদৰে খেলিব লাগিব, আৰু টুৰ্ণামেণ্টৰ বাকী সকলোখিনি কথা তোমালোকক মই এতিয়া কৈ গৈছোঁ এফালৰ পৰা, তোমালোকে ভালদৰে শুনি যোৱা। এইখন যোনখন টুৰ্ণামেণ্ট হয়, এই টুৰ্ণামেণ্টখন ফুল মেপত হ'ব। তোমালোককতো মই আগৰ পৰা লাইভ ষ্ট্ৰিমত কৈ আছোঁ যে 90K ছাবস্ক্রাইবার্স কমপ্লিট হোৱাৰ লগে লগে
এখন অল আসাম ডিস্ট্রিক্ট ভার্সেস ডিস্ট্রিক্টৰ এখন ফুল ম্যাপ টুর্নামেন্ট পাতি আৰু এখন টুর্নামেন্ট খেলিবৰ কাৰণে ডিস্ট্রিক্ট ভার্সেস ডিস্ট্রিক্ট কৰা হ'ব গিল ভার্সেস গিল কৰা নহয় তো ভিডিওত কৈ দিওঁ ডিস্ট্রিক্ট ভার্সেস ডিস্ট্রিক্ট হ'ব বুলি তেতিয়া বহুতে ভাবে যে একেখন ডিস্ট্রিক্টৰ প্লেয়াৰ লৈ পিনি খেলিব লাগিব নেকি বুলি বহুতে ভাবে তো এই ডাউটটো তোমালোকক মই সকলোকে ক্লিয়াৰ কৰি দিছোঁ তোমালোকে নিজে ভাবিছোঁ মই যেতিয়া ডিস্ট্রিক্ট ভার্সেস ডিস্ট্রিক্ট বুলি কৈ দিওঁ তো সেইখন সেই টিমটোত একেখন ডিস্ট্রিক্টৰ প্লেয়াৰ থাকিবও পাৰে কিন্তু একেখন ডিস্ট্রিক্টৰ প্লেয়াৰ নাথাকিবও পাৰে কাৰণ মই কোনো একো ডকুমেণ্ট চকুমেণ্ট লৈ পিনি এখন টুৰ্ণামেণ্টটো পতা নাই তো যোনটো টীমে মানে জইন কৰিব সেই টীমটোৱে জাষ্ট তেওঁলোকৰ ডিষ্ট্ৰিক্টৰ নামটো দি পিনি জইন কৰিলে হ'ল তো তোমালোকে বুজি পাইছা মই চি এছ টুৰ্ণামেণ্টখন মানে যেনেকৈ ডিষ্ট্ৰিক্ট ভাৰ্চেছ ডিষ্ট্ৰিক্ট পতা হৈছিলে তেনেকৈ তোমালোকে ডিষ্ট্ৰিক্টখনৰ ফালৰ পৰা জইন কৰিলে হ'ল তোমালোকৰ ডিষ্ট্ৰিক্টৰ বেলেগ ডিষ্ট্ৰিক্টৰ বা বেলেগ জেগাৰ প্লেয়াৰ থাকিলেও একো কথা নাই খালি এটা কথা কৈছোঁ তোমালোকে পাৰিলে হিন্দী প্লেয়াৰ নল'বা কাৰণ এখন মানে অসমীয়া প্লেয়াৰ যাতে খেলক মোৰ চেনেলত কোনো হিন্দী ছাবস্ক্ৰাইবাৰ্ছ নাই তোমালোকে বাহিৰা প্লেয়াৰ লৈ নেখেলিবা কিন্তু তাৰ ভিতৰতো যদি তোমালোকে লৈ খেলা মই গম নোপোৱাকৈ খেলা তাততো মই ক'ব নোৱাৰিম কাৰণ হিন্দী প্লেয়াৰ লৈ খেলিলে মই হিন্দীয়ে খেলিছে নে অসমীয়া খেলিছে মইতো লাইভ ষ্ট্ৰিম কৰি গম নাপাম তো মই তোমালোকক এটা কথা ৰিকুৱেষ্টেই কৰি ক'ব পাৰিম যে তোমালোকে হিন্দী প্লেয়াৰ লৈ পিনি নেখেলিবা তোমালোকে যিমান পাৰা অসমীয়া প্লেয়াৰ লৈ পিনে খেলখন জিকিবলৈ চেষ্টা কৰিবা ঠিক আছে এইটো কথা মই তোমালোকক ক্লিয়াৰ কৰি দিওঁ নিয়মটো মানে কি হ'ব তো নিয়মটো অকল এটাই নিয়ম তোমালোকে এখন যোনখন টুৰ্ণামেণ্ট হয় টুৰ্ণামেণ্টখন স্কোৱাডত বনোৱা হ'ব আৰু এখন টুৰ্ণামেণ্ট দুখন মেপ খেলিব লাগিব প্ৰথম ৰাউণ্ডত তোমালোকে দুখন মেপ খেলিব লাগিব এখনটো তোমালোকে বাৰমুডা খেলিব লাগিব আৰু এখন কালাহাৰীও খেলিব লাগিব পাৰে নাইবা পুগাটিও খেলিব পাৰে সেই দুখনৰ ভিতৰত এখন মোৰ যি মন যায় মানে প্ৰত্যেকদিনা বেলেগ বেলেগকৈ মই বনাম মোৰ যি মন যায় ঠিক আছে বাৰমুডাখন ফিক্স থাকিব কিন্তু কালাহাৰী বা পুগাটিখন মোৰ যি মন যায় তাকে বনাম এইখন যোনখন টুৰ্ণামেণ্ট হ'ব এই টুৰ্ণামেণ্টৰ যোনটো ছেটিংছত স্পৰ্টছ মুডটো অন কৰি দিয়া হ'ব আৰু বাকী কোনো ধৰণৰ লিমিটেড এমো চিমিটেড এমো একো চেঞ্জ কৰা নহয় অকল স্পৰ্টছ মুডটো অন কৰি পিনি এখন টুৰ্ণামেণ্ট বনোৱা হ'ব তাত যি যি ছেটিংছ হয় মানে স্পৰ্টছ মুডটো বনালে তাত নিজে নিজে আহি যায় তো এইটো কথা মই ইয়াৰ আগৰ টুৰ্ণামেণ্টখন যোনখন ফুল মেপ টুৰ্ণামেণ্ট পাতিছিলোঁ তাতো মই স্পৰ্টছ মুডতে বনাইছিলোঁ এইবাৰো একেই তেনেকৈ মুডতে বনোৱা হ'ব আৰু এতিয়া কৈ দিছোঁ এইখন টুৰ্ণামেণ্ট পূৰা পইণ্ট ৱাইজত হ'ব ঠিক আছে তো তোমালোকে যদি এখন টুৰ্ণামেণ্টত এটা কিল কৰা তেতিয়াহ'লে এক পইণ্ট পাবা আৰু তোমালোকৰ টীমটোৱে যদি বুয়া কৰে তেতিয়াহ'লে তোমালোকে পাঁচ পইণ্ট পাবা আৰু তোমালোকে এখন টুৰ্ণামেণ্ট দুটা ভাগত খেলিব লাগিব এখন হৈছে তোমালোকে ফাৰ্ষ্ট ৰাউণ্ডকৈ মানে 12 দিন লাইভ ষ্ট্ৰিম হ'ব আৰু সেই 12 দিনৰ পৰা এটা এটা টীমকে ফাইনেলৰ কাৰণে ছিলেকশ্যন কৰিম ঠিক আছে আৰু তোমালোকে ফাৰ্ষ্টৰ দিনা মানে ফাৰ্ষ্ট ৰাউণ্ডত তোমালোকৰ টীমটোৰ ফালৰ পৰা তোমালোকে যদি এটা কিল কৰাৰ লগত যদি তোমালোকে বুয়া কৰা তেতিয়াহ'লে 6 পইণ্ট হ'ব আৰু নেক্সট খেলখন বাৰমুডা আৰু পুগাটিৰ যোনখন খেল হ'ব সেইখনটো তোমালোকে যদি কিবা এটা পইণ্ট বনোৱা 2টা পইণ্ট মানে প্লাছ কৰি পিনি যোনটো টীমে যোনদিনা হাইষ্ট পইণ্ট বনাব সেই টীমটোৱে ফাইনেলৰ কাৰণে ছিলেকশ্যন হ'ব তো তোমালোকে চাগে বুজি পাইছা মই বুজাব পাৰিছোঁ নে নাই নাজানো কিন্তু যিমানটো পাৰোঁ তোমালোকক ভালদৰে বুজাবলৈ চেষ্টা কৰিছোঁ মানে এদিনত এটা এটা টীম আমাৰ 12টা টীম ফাইনেলৰ কাৰণে ছিলেকশ্যন কৰা হ'ব আৰু তোমালোকে যেতিয়া এখন টুৰ্ণামেণ্ট খেলিবলৈ আহিবা তোমালোকে তোমালোকৰ টীমটো যোনটো বায়ত নাম থাকে নামটোত তোমালোকে যেতিয়া যি দি থৈছা দি থৈ দিয়া তোমালোকে টুৰ্ণামেণ্ট খেলি হোৱাৰ পিছতো লাগিলে চেঞ্জ কৰি দিবা কিন্তু যেতিয়া তোমালোকে টুৰ্ণামেণ্টখন খেলিবলৈ আহিবা তোমালোকে তোমালোকৰ বায়ত নামটো তোমালোকে প্ৰত্যেক 4জন প্লেয়াৰ তোমালোকৰ ডিষ্ট্ৰিক্টৰ নামটো নহ'লে তোমালোকে যোনখন মানে য'ৰ পৰা তোমালোকে ৰেজিষ্টাৰ কৰিছা য'ৰ পৰা তোমালোকে খেলিছা সেই জেগাটুকুৰ নাম বা সেই ডিষ্ট্ৰিক্টখনৰ নামটো তোমালোকে অকল নৰ্মেলকৈ লিখি থৈ দিবা মই প্ৰফাইলটো দেখাই দিছোঁ কেনেকৈ লিখি থ'ব লাগিব তোমালোকে লখিমপুৰ ডিব্ৰুগড় ধেমাজি তিনিচুকীয়া গুৱাহাটী মানে য'ৰ পৰা তোমালোকে জইন কৰা শিৱসাগৰ যোৰহাট য'ৰ পৰা জইন কৰা তোমালোকে অকল বায়ত তোমালোকৰ ডিষ্ট্ৰিক্টখনৰ নামটো লিখি থৈ দিবা যেতিয়া মই মানে গম পাম সেইটো এইখন ডিষ্ট্ৰিক্টৰ ফালৰ পৰা এই টীমটোৱে খেলি যায় আৰু তোমালোকৰ মেইন যোনটো ৰেজিষ্টাৰ হ'ব মেইন ৰেজিষ্টাৰটো তোমালোকে ফাইনেলত পোৱাৰ পিছতে হ'ব কিন্তু তোমালোকে ফাইনেলত যাবৰ কাৰণে তোমালোকে এখন এখনকৈ 12খন ডিষ্ট্ৰিক্ট ছিলেকশ্যন কৰা হ'ব তো তোমালোকে চাগে বুজি পালা আৰু এটা কথা মই কৈ দিছোঁ তোমালোকে যেতিয়া এই টুৰ্ণামেণ্টখনত জইন কৰিবা তোমালোকে যোনদিনা তোমালোকৰ ডিষ্ট্ৰিক্টৰ খেল থাকিব তোমালোকে কিন্তু প্ৰত্যেকজন প্লেয়াৰে ষ্টীমৰ যোনটো লিংক হয় লিংকটো শ্বেয়াৰ কৰিব লাগিব তোমালোকে যদি শ্বেয়াৰ নকৰা তোমালোকৰ ফালৰ পৰা যদি এখন টুৰ্ণামেণ্টত যদি ভাল এটা ছাপৰ্ট নাপাওঁ তেতিয়াহ'লে কিন্তু মই টুৰ্ণামেণ্টৰ লাইভ ষ্ট্ৰিম নকৰোঁ এইটো কথা মই খোলাখুলিকৈ কৈ দিছোঁ কাৰণ এইখন টুৰ্ণামেণ্ট তোমালোকৰ পৰা সম্পূৰ্ণ ভালকৈ এটা ছাপৰ্ট পাম বুলি এইখন যোনখন টুৰ্ণামেণ্ট হয় টুৰ্ণামেণ্টখন পতা হৈছে তো আশা কৰিছোঁ তোমালোকে সকলোৱে এইখন যোনখন টুৰ্ণামেণ্ট হয় টুৰ্ণামেণ্টখনত তোমালোকে পূৰা ছাপৰ্ট কৰিবা আৰু অতি সোনকালে 1,00,000 ছাবস্ক্ৰাইবাৰ্ছটো যাতে কমপ্লিট কৰি দিয়া আৰু 1,00,000 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হ'লেই ন বহুতখিনি কাম কৰিম এখন মিটআপ ৰাখিম বুলি ভাবিছোঁ
তার উপরেঞ্চি গিভাবে তো করা হবো 90 কে তো করা হৈছিল 1 লাখত আৰু মজাকে আৰু ধামাকা করা হবো আৰু মজাকে আৰু এখন ইয়াতকে ডাঙৰ টুৰনামেন্ট পাতিম ঠিক আছে সিএফ তো পাতিও পাৰো সিএফ ফুল ম্যাপ 2 ঘণ্টা পাতিম পুৰা ফ্রি কে হবো তো তোমালোকে জিমান জলদি পাৰা 90 কে সাবস্ক্রাইবার্স তো জানে কমপ্লিট কইলা 1 লাখ সাবস্ক্রাইবার্স তো কমপ্লিট কইরা তো তোমালোকে স্ক্রিনত যোনটো নাম্বার দেখিছা এই নাম্বারটোতে তোমালোকে কন্টাক্ট কৰি যোগাযোগ কৰা মানে রেজিস্টার করে লওয়া নিজের নিজের টিমটোর নাম দি পিনি মানে নিজের নিজের ডিস্ট্রিক্টর নাম দি পিনি মেসেজ করা আর তোমালে জয়েন করে লওয়া আর তোমালে এনেকে মানে এটা দুটা তিনটা চারিটাকে বারোটা গ্রুপ খোলা হবো ঠিক আছে আর সেই বারোটা গ্রুপত বারোজনকে প্লেয়ার এড হবো তো প্রথম দিনা এটা গ্রুপে খেলিব সেকেন্ড দিনা এটা গ্রুপে খেলিব তিন নম্বর দিনা এটা গ্রুপে খেলিব তো এটা এটা গ্রুপে খেলিব দিব আর একটা কথা মানে এটা এতিয়াই তোমালোক ক্লিয়ার করে দিব বিচারিছো এখন টুর্নামেন্টত কিন্তু কোনো খেলা টিমে পুনৰ রেজিস্টার করব নোৱাৰে ঠিক আছে এখন যোনখন টুর্নামেন্ট হয় এই টুর্নামেন্টখন কেতিয়াৰ পৰা স্টার্ট হ'ব আজি হৈছে 25 তারিখ 26 27 28 এক তারিখের পর স্টার্ট করে দিম ঠিক আছে এই সাইডত তোমালে যিমান পারা রেজিস্টার করা আর তোমালে যিমান পারা এই ভিডিও লিঙ্কটো এটা এটা শেয়ার করে দিয়া আর আজি যোনটো ভিডিও হয় ভিডিওটোত লাইক এমটো 1500 দিছো তোমালে কমপ্লিট করে দিব পারা নে নোৱাৰা চাওঁ তো সকলোৱে আজি স্টিমৰ সৰি যোনটো ভিডিও হয় ভিডিওটো সকলোৱে যিমান পারা শেয়ার করে দিয়া আর এটা মেইন যোনটো কথা হয় কথাটো কোৱাই নহলে তোমালে সাগে বহুতে ভাবি আছা যোনখন টুর্নামেন্টৰ প্রাইজ পুলটো কিমান হব এখন টুর্নামেন্টৰ প্রাইজ পুলটো হব 1500 টকা তোমালে ফাইনেলত যোনটো টিমে হাইস্ট পয়েন্ট বনাব সেই টিমতে পাব 1000 rupees আর যোনটো টিমে সেকেন্ড পয়েন্ট বনাব মানে যোনটো টিমে সেকেন্ড হাইস্ট পয়েন্ট বনাব সেই টিমে পাব 500 টাকা তো তোমালোকে সকলোকে কৈ দিলো যোনটো টুর্নামেন্টৰ প্রাইজ পুল হয় আর